মুখ্যমন্ত্রী বা অসম সরকারে যে আত্মনির্ভর আসনি মানে কিস্তি প্রথম ধন বিতরণ করেছে, এইবিলাক হল একো একোটা নিবনুয়া সমস্যা সমাধানের একটা জোড়াটাপলি মরা কামৰ বাহিৰে বেলেগ একো নহয়। যদিও সরকারে কৈছে যে এইটো নিবনুয়া সমস্যা সমাধানৰ কাৰণে আমি কৰিছো, আমি নতুন এন্টারপ্রিনিয়র সৃষ্টি করিম, কিন্তু আসলতে মই ভাবো যে অকল বিজেপি যিবিলাক কর্মী তেওঁলোকৰ হাতত ২ লাখ ২ লাখ টাকা তুলি দিবৰ কাৰণে এই আসনি লওয়া হৈছে। কারণ আমি নিজে দেখিছো যে এই ২ লাখ টাকার যিখন আসনি তৈয়াৰ কৰিবৰ কাৰণে যি হিতাধিকাৰী নির্বাচনের যিটো কাম, সেইটো অকল আমাৰ বিৰোধী পক্ষৰ মানুহবিলাকক আঁতৰাই ৰাখিছে, আঁতৰাই ৰাখি অকল বিজেপিৰ মানুহবিলাকক এই পইচাটো ইলেকশ্যনৰ কাৰণে, যে ২৬ত ইলেকশ্যন আহি আছে তাৰ কাৰণে, পঞ্চায়ত ইলেকশ্যন আহি আছে তাৰ কাৰণে, মানে বিজেপি কৰ্মীবিলাকৰ হাতত যাতে অলপ পইচা যায়, কাৰণ বিজেপি কৰ্মীবিলাকতো সাংঘাতিক অসন্তুষ্ট হৈছে। আপোনালোকে জানে অসমৰ প্ৰত্যেকজন বিজেপি কৰ্মী এতিয়া বিজেপিৰ ষ্টেট কমিটি আৰু বিজেপিৰ চেণ্ট্ৰেল কমিটিৰ প্ৰতি অসন্তুষ্ট, কাৰণ হিমন্ত বিশ্ব শৰ্মা, পিজু শৰ্মাই, পিজু হাজৰিকাই গোটেইবিলাক লুটিছে আৰু কেইজনমান চিণ্ডিকেট মাষ্টৰ লৈ লৈছে, বাকী বিজেপি কৰ্মীবিলাকে একো লাভ কৰা নাই। বিজেপি কৰ্মীবিলাকৰ কাৰণে বিজেপি চৰকাৰখনে একো নকৰাৰ কাৰণে মানুহবিলাক অসন্তুষ্ট হৈছে, আৰু সেই অসন্তুষ্টি নাইকিয়া কৰিবৰ কাৰণে এই আত্মনিৰ্ভৰ অসম এনেকুৱা ধৰণৰ কিবা সৰু সুৰা আঁচনি কিছুমান লৈ অলপ তেওঁলোকৰ কৰ্মীবিলাকৰ হাতত পইচা পেলাই দিব খুজিছে, যাতে খংটো অলপ কমে, যাতে ইলেকশ্যনত আকৌ কাম কৰে। কিন্তু যদি সঁচাসঁচিকৈ এখন আত্মনিৰ্ভৰ অসম গঢ়িব খোজে আৰু সঁচাসঁচিকৈ যদি এণ্টাৰপ্ৰিনিয়াৰ তৈয়াৰ কৰিব খোজে, তেতিয়াহ'লে এইটো এটা অত্যন্ত ছিৰিয়াছ কাম আছিলে। অসমৰ প্ৰত্যেকজন নাগৰিককে আমি পেচাদাৰী কৰি নিৰ্দিষ্ট প্ৰজেক্টত লগাই আমি এটা এটাকৈ আগবাঢ়ি যোৱাৰ প্ৰয়োজন আছিলে। তেনেকুৱা কোনো ছিৰিয়াছ কোনো কাম এই আত্মনিৰ্ভৰ অসমৰ জৰিয়তে কৰিব খোজা হোৱা নাই। কেৱল আৰু কেৱল তেওঁলোকৰ অসন্তুষ্ট কৰ্মীবিলাকক সন্তুষ্ট কৰিবৰ কাৰণে এই আত্মনিৰ্ভৰ আঁচনি নামৰ আঁচনিখন কৰা হৈছে, যাতে ২৬ৰ বিধানসভা নিৰ্বাচন আৰু আগন্তুক পঞ্চায়ত নিৰ্বাচনত যাতে বিজেপি কৰ্মীবিলাকে তেওঁলোকৰ বিৰোধিতা নকৰে, তেওঁলোকক যাতে অকণমান সন্তুষ্ট কৰিব পাৰে আৰু যাতে ইলেকশ্যনত খটুৱাব পাৰে, তাৰ কাৰণে অসন্তুষ্টি মৰিখন কৰাৰ মলম ৰূপেহে যিটো ঘা হৈছে বিজেপিৰ বিৰুদ্ধে সদস্যবিলাকৰ আৰু যুৱক যুৱতীবিলাকৰ, তেওঁলোকৰ অসন্তুষ্টি আঁতৰ কৰাৰ এটা মলম হিচাপেহে আচলতে এই আত্মনিৰ্ভৰ অসম তৈয়াৰ কৰা হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।